নমস্কাৰ মই চক্ৰপ্ৰাণী পৰাশৰ আৰু টেলিভিশ্যনত ইতিমধ্যে গম পাইছে মোৰ অনুষ্ঠানত যে আমি অকণমান সহায়ৰ হাত আগ বঢ়াইছিলোঁ আপোনালোকৰ বাবে মহাশ্ৰোতা বৰদলৈ আৰু তেখেত বৰ্তমান দিছপুৰ হাস্পতালত চিকিৎসাধীন হৈ আছে দুৰাৰোগ্য কৰ্কট ৰোগত আক্ৰান্ত হৈছে আৰু মোৰ যিহেতু ইউটিউব চেনেলৰ ফালৰ পৰাও মই অকণমান আপোনালোকৰ বাবে সহায়ৰ হাত আগবঢ়াইছোঁ কাৰণ আপোনালোকে চাব আৰু এইসকল মোৰ পিছফালে দেখিছে বন্ধু বান্ধৱী মহাশ্ৰোতাৰ আৰু তেওঁলোক কটনিয়ান কোনোবা কোনোবা সন্দিকৈ কলেজৰ পৰা আহিছে কোনোবা কমাৰ্চ কলেজৰ পৰা আহিছে শ্বিলঙৰ পৰা আহিছে মুঠতে যেতিয়াই খবৰটো বিয়পি পৰিলে ছ'চিয়েল মিডিয়াতে হওক বা যেনেধৰণেই হওক আৰু তাৰপিছতে দেখা পোৱা গ'ল যে সকলো ওলাই আহিছে আৰু মোৰ বিশ্বাস যে আমি সহায় কৰিব পাৰিম আৰু তেওঁৰ কি ক'বা তোমালোকে কি কোৱা অকণমান অকণমান আমাৰ এটাই আশা তাই মানে বেমাৰটো মানে কিউৰেবল হয় হাঁ তাই ইংলিছ ইনষ্টিটিউত আছে বাট হেল্পিং হেণ্ডছ লাগে সকলোকে লাগে অসমবাসী আৰু থেংক ইউ ছ' মাছ আজি আপুনি আমাক এইটো অনুষ্ঠানটো দিছে আৰু ধ্যবাদ আৰু মোৰ আটাইতকৈ ভাল লাগিছে যে বন্ধুৰ বাবে বন্ধু বান্ধৱী ওলাই আহিছে আৰু অসমত যিটো আজিৰ নতুন প্ৰজন্মৰ মাজত যিটো দেখা পোৱা নাযায় সেইটো এওঁলোকে প্ৰমাণ কৰি দিছে যে বন্ধুৰ বিপদত বন্ধু বান্ধৱী ওলাই আহিবই লাগিব ধন্যবাদ জ্ঞাপন কৰিছো আপোনালোকক থেংক ইউ ধন্যবাদ আৰু যিমানে পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক সেয়াই মই কামনা কৰিছোঁ আৰু সুস্থ হৈ আহক এইগৰাকী আমাৰ মাজৰ বন্ধু আমাৰ ভণ্টি আমাৰ বান্ধৱী ধন্যবাদ জ্ঞাপন কৰিছোঁ